আজি আমাৰ ৰাতিপুৱাৰ ভাগৰ পৰা তিনিখন বৈঠক। প্ৰথমখন ইতিমধ্যে আমাৰ সমাপন হ'ল। ৰাতিপুৱা 10 বজাতে আমাৰ বিষয়ববীয়া সভাখন অনুষ্ঠিত কৰা হৈছিল আৰু এইখন সভা আমি 1 বজাত সমাপ্ত কৰিছোঁ। পৰৱৰ্তী 2:30 পৰা দ্বিতীয়খন বৈঠক আমাৰ সন্মানীয় জিলা সভাপতিসকলৰ লগত, আটাইবিলাক যি আমাৰ সংগঠন আছে আটাইকেইখন সংগঠন জিলাৰ সন্মানীয় সভাপতিসকল উপস্থিত হৈছে আৰু এইখন এখন অতি গুৰুত্বপূৰ্ণ সভা হ'ব। তৃতীয়তে আমাৰ তৃতীয় ভাগৰ যিখন সভা হ'ব সন্ধিয়াৰ ভাগত আমাৰ আটাইবিলাক মৰ্চাৰ সন্মানীয় সভাপতি সম্পাদকৰ লগত। ইতিমধ্যে আপোনালোক সকলো অৱগত, মোদীজীৰ নেতৃত্বত যি নৱমবৰ্ষৰ আমি বৰ্ষপূৰ্তি সমগ্ৰ ভাৰতবৰ্ষতেই মহাজন সম্পৰ্ক অভিযান হিচাপে নাম অভিহিত কৰি জনসম্পৰ্ক অভিযান আমি স্থাপন কৰিছিলোঁ বা ইয়াৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ আমি কাৰ্যক্ৰম হাতত লৈছিলোঁ। আটাইবিলাক কাৰ্যক্ৰমৰ এটা এটা বিন্দুকৈ আমি তাৰ ৰিভিউ বা পৰ্যালোচনা কৰিলোঁ আৰু এই ডেটটো যিহেতু এক্সটেণ্ড কৰা হৈছে অহা 16 জুলাইলৈকে, 16 জুলাইৰ ভিতৰত আটাইখিনি কাৰ্যক্ৰম আমি সমাপন কৰাৰ কাৰণে আজি বিষয়ববীয়া সভাই সিদ্ধান্ত লৈছোঁ। ঠিক তেনেদৰে আটাইখিনি কথা আকৌ আমি সন্মানৰ জিলা সভাপতিসকলৰ আগত উপস্থাপন কৰিম আৰু তেওঁলোকৰ সৈতে মত বিনিময় কৰি 16 তাৰিখলৈকে আমি কিদৰে আৰু অধিক তীব্ৰতৰ কৰি কাৰ্যক্ৰমখিনি সমাপন কৰিব পাৰোঁ। ঠিক তেনেদৰে তৃতীয় ভাগত সন্ধিয়া যি আমাৰ মৰ্চাৰ সভাপতিসকল থাকিব, সাধাৰণ সম্পাদকসকল, ঠিক মৰ্চাৰ প্ৰতি আমাৰ আগ্ৰহ থাকিব, মৰ্চাৰ জৰিয়তে আটাইবিলাক কাৰ্যক্ৰম আমি সফল কৰাৰ কাৰণে তেওঁলোকক আহ্বান জনাম। হয়, ইতিমধ্যে যোৱা 6 তাৰিখে আমাৰ এই পাৰ্টীৰ অফিচতে এই কাৰ্যালয়তে 12খন ৰাজ্যৰ আমাৰ সন্মানীয় সভাপতিসকল, প্ৰভাৰী, সহপ্ৰভাৰী, সংগঠন মন্ত্ৰী, লগতে বিষয়ববীয়াসকলৰ উপস্থিতিত এইখন সভা হৈছিলে। তাতো এইটো কথাই আমি গুৰুত্ব দিছিলোঁ বা তেখেতসকলে আমাক আগ্ৰহ প্ৰকাশ কৰিছিলে যে মহাজন সম্পৰ্ক অভিযান 100% আমি কমপ্লিট কৰিব লাগে আৰু এই এই কথাখিনি ইয়াত আমি বিতংভাৱে চৰ্চা কৰিছোঁ। এই গোটেইখিনি কথাই আমি তাত লৈছোঁ বা আজি আমিও শুনিছোঁ যেতিয়া আমি মহাজন সম্পৰ্ক অভিযান যাওঁ বা জ্যেষ্ঠ কাৰ্যকৰ্তা সন্মিলন হয় তাত কাৰ কি ভিউ আছিল, কাৰ কি অপিনিয়ন আছিল, কাৰ কি কমেণ্টছ আছিল, এই আটাইবিলাক কথা ইয়াত স্থান পাইছে। চাওক, নিৰ্বাচন আয়োগ এটা মানে সুকীয়া এটা মানে হেৰি আছে, স্বতন্ত্ৰ বডি, তেওঁলোকে মাজে সময়ে তেওঁলোকৰ এক্টিভিটি কৰে। সেইকাৰণে ইলেকশ্যন কমিশ্যনে কোড অফ কণ্ডাক্ট বুলি কয়, মডেল কোড অফ কণ্ডাক্ট তেওঁলোকে এপ্লাই কৰে, তেওঁলোকে ইমপ্লিমেণ্ট কৰে। তেনেস্থলত বিজেপিৰ মতে চুটলিপিত তেওঁলোক নচলে, এই কথাটো অপজিশ্যনে ভালদৰে জানে যে নাচিব নাজানো, চোতালখন বেকা বুলিতো কিবা এটা ক'ব লাগিব তেওঁলোকে কৈ দিলে। আৰু মই দেখিলোঁ কালি ৰাতিপুৱাৰ ভাগত আপোনালোকৰ জৰিয়তে আপোনাৰ যিবিলাক মিডিয়া আপোনালোক আছে সন্মানৰ চতুৰ্থ স্তম্ভৰ ব্যক্তিসকল, আপোনালোকৰ জৰিয়তে দেখিছোঁ তেওঁলোকে যাব লাগে ইলেকশ্যন কমিশ্যনৰ ওচৰত, তেওঁলোকে গৈছে খাৰ্গে ডাঙৰীয়াৰ ওচৰত। তো কি কি বুজাইছে তেওঁলোকে দেখালে যে আমি কংগ্ৰেছ সভাপতি ডাঙৰীয়াৰ ওচৰত গোটেইবিলাক লগ লাগিছোঁ, আপোনালোকে যিবিলাকৰ নাম কৈছে, কাৰোবাৰ ধৰক সাংসদ নাই, কাৰোবাৰ বিধায়ক নাই, ব্যক্তিজন হ'লেও আছে, তেনেকুৱা দলবিলাকো গৈছে তাত দেখিছোঁ। তো তেওঁলোকে যে গৈ তাত এখন ফটো ছেশ্যন কৰিছে কংগ্ৰেছ সভাপতিৰ লগত, তাত বাহিৰে তেওঁলোকৰ বিশেষ এক্টিভিটি নাই। মই ভাবোঁ ইলেকশ্যন কমিশ্যনক বা তেওঁলোকে কি ধৰণে পাৰ্মিশ্যন বিচাৰিছিল, ইণ্টিমেশ্যন দিছিলে নাই তেওঁলোক যাব বুলি, হ'ব পাৰে তেওঁলোকে টাইম নাই যিহেতু, তাত অকণমান ঠাণ্ডা পৰিছে নেকি দিল্লীত। ভাল কথা, মানে হাত দাঙিলেই তেওঁলোকে, কংগ্ৰেছে নেখেলে। মইতো আহ্বান জনাম কংগ্ৰেছে খেলিব লাগে, 14টা 14টাতে কংগ্ৰেছে খেলক, বিজেপিও আমি খেলোঁ, আমাৰ মিত্ৰ গোষ্ঠী দেখা যাক কাৰ কিমান শক্তি আছে, জনতা কাৰ ফালে থিয় দিয়ে, জনতাৰ অপিনিয়ন কাৰ ফালে প্ৰকাশ কৰে, কোনে কিমান কাম কৰিলে ৰাইজে চাবতো। জনতা হৈছে জনাৰ্দন, সেইকাৰণে কৈছে নৰৰূপী নাৰায়ণ। এই নৰৰূপী নাৰায়ণক আমি যি সেৱা কৰিছোঁ, নিশ্চিতভাৱে আগন্তুক লোকসভা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত পুনৰবাৰ তৃতীয়বাৰৰ কাৰণে NDA শাসনত আহিব আৰু মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব। আপোনালোকে 12+ কৈছে, কিন্তু ভূপেন বৰাই কৈছে যে 12+ কৈছে বিজেপিয়ে, তাৰমানে দুখন AIDF এৰি দিছে নেকি? আমি কাম আমাৰ 14 হ'ব পাৰে, আমি কাকো এৰি দিয়া নাই, তেওঁলোকেতো আগতীয়াকৈ কৈ দিলে কোনে ক'ত খেলিব।
তেওঁলোকৰ সভাপতি সন্মানীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই ষ্টেটমেণ্ট দিছে, তেওঁলোকে আদৰণি জনাইছে। তাত তেওঁলোকৰ যিবা কাৰ্যকৰ্তাই ক'ৰবাত কিবা কৈছে, নিশ্চয় বৰা ডাঙৰীয়াই চাই ল'ব। কি কৈছে, তেনে ফুৰিব গ'ল দিল্লীত, অসমত আৰু কিমান থাকিব যিহেতু কাম কাজ নাই ইয়াত। এবাৰ দিল্লী চলো কৰিলে বিপিএফ, এতিয়া আমাৰ হাউচত তেওঁলোকে ছাপোৰ্ট দিছে, বাকী এক্টিভিটি পাৰ্টি হিচাপে তেওঁলোকৰ লগত আমাৰ কোনো গঠবন্ধন নাই, দেখা যাওক। আৰু যিটো আত্মা আছে, মই ক'লো না, দেখা যাওক। এতিয়া যিহেতু আমাৰ মিত্ৰতা আছে ইউপিপিএলৰ লগত, ইউপিপিএল আৰু ভাৰতীয় জনতা পাৰ্টী নেতৃত্বত আমাৰ তাত চৰকাৰ চলি আছে। নাই, এইটো অসম গণ পৰিষদৰ মেটাৰটো তেওঁলোকে চাব। অতুল বৰা ডাঙৰীয়া সভাপতি আছে, মন্ত্ৰী ডাঙৰীয়া, তেখেত কেশৱ মন্ত ডাঙৰীয়া কাৰ্যকৰী সভাপতি, তেওঁলোকৰ নীতি নিৰ্ধাৰণ কমিটি আছে, তেওঁলোকৰ জেনেৰেল হাউচ আছে, গোটেইবিলাক কথা তেওঁলোকে বহি ঠিক কৰিব। আৰু তেওঁলোকে, মই দেখিছোঁ বৰা ডাঙৰীয়াই সেইদিনাখন ষ্টেটমেণ্ট দিছে, তেখেতে নিৰ্বাচনী আয়োগক ধন্যবাদ জনাইছে, আৰু তেওঁলোকে সপক্ষে আছে এই ডিলিমিটেশ্যনত। এতিয়া এনেকৈ কোৱা কথা নহয়, বিপিএফৰ আপত্তি আছে আপত্তি নাই, এইবোৰ গোটেই পৰ্যালোচনা কৰা হ'ব, গোটেই কথাখিনি কথা পৰ্যালোচনা কৰা হ'ব। হয়, মাননীয় মুখ্যমন্ত্ৰী মহোদয় এইখন সভাত উপস্থিত থাকিব, লগতে আমাৰ জিলা সভাপতিসকল আহি পাইছে ইতিমধ্যে, তেওঁলোকে ভোজনত ব্যস্ত আছে। মুখ্যমন্ত্ৰী মহোদয় মাজে সময়ে আমাক পাৰ্টিৰ ওচৰত আহি আপোনালোকে গম পায় যে আমাৰ জিলা সভাপতিৰ লগত মত বিনিময় কৰে, আজিও তেখেতে মত বিনিময় কৰিব।